ভাই বিজয় তারা বৈকুণ্ঠ পারিখদ আমি দুয়ু জয় আৰু বিজয় যিজনা চৰণ দৰ্শন লভিবৰ বাবে নাকে নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতা চৰণ বন্দনা নিতে নিতে আমি দুয়ো কৰিব পাৰিছো কোৱা দাদা ভাই আমাৰ দৰে ভাগ্যৱান আছে যাৰ কোৱাই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা ভাই দাদা আমাৰ নিচিনা ভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপি কোৱা দাদা মৌন হৈ ৰলা কিয় কিবা হেতু দেখো আজি বিখাদিত বদন তোমাৰ ভাই বিজয় দাদা পৰা নাই বুজিব একোকে কিয় আজি মন মোৰ সঠিকে হৈছে চঞ্চল দাদা কোনোবাই যেন সুদূৰৰ পৰা কয় কানে কানে হে খবৰ অতি শীঘ্ৰে সুখৰ জীৱন দাদা পৰি হৰি বৈকুণ্ঠ নিবাস ভঞ্জিব লাগিব আমি দুয়ো যেন নৰক যন্ত্ৰণাকে দাদা ভাই দাদা মিছাতে নহবা চঞ্চল ভাই দেৱতা আশীৰ্বাদ হীৰ পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময় চৰণ ছায়া তেনেস্থলত দাদা ভাই অভাৱতে কিয় বাৰু চিন্তিত হৈ অমংগল কৰিছা কামনা দাদা ভাই দাদা শুনা দাদা ভাই সমস্তৰে হৰিনাম গাই এইফালে আহিব লাগিছে যে কি নহওক লাগে নোৱাৰে লভিব হৰিৰ দৰ্শন অনন্ত তন্দ্ৰাময় বিশ্ৰামত কিবা দৰে বাৰে বাৰে জন্ম ব্যাঘাত
কিবা হেতু প্ৰৱেশ কৰিলা বৈকুণ্ঠৰ অন্তেকপুৰে শুনা বৈকুণ্ঠৰ দ্বাৰ পালামি আমাক উপেক্ষা কৰি কিয় স্বইচ্ছাই কৰিছা গমন দুৱাৰীদয় ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিজন মোৰ নাম সনক এওঁ সনন্দ এওঁ সনাতন আৰু এওঁ সনত কুমাৰ প্ৰভুৰ দৰ্শনৰ কাৰণে আহিছোঁ আমি এই নিজকে ব্ৰাহ্মণ বোলাই নগণী প্ৰৱেশিছে বৈকুণ্ঠপুৰীত শুনা বৈকুণ্ঠ দ্বাৰ পাৰ আমি প্ৰভুৰ বিনা অনুমতিত এই দ্বাৰ এৰি দিয়া নহ'ব দুৱাৰীদয় শুনিছোঁ আমাৰ হেনো এই বৈকুণ্ঠপুৰী য'ত নাই লোভ মোহ কাম ক্ৰোধ আদি তোমালোকৰ আচৰণে আমাক দুখী কৰিছে যুক্তি তৰ্ক নুহে স্থানে যদি আমাৰ কথা শুনা তুৰন্ত ইয়াৰ পৰা দূৰ হৈ যোৱা নহ'লে বেটাঘাটা পৰিস্থিতি কৰিম ভীষণ জয় আৰু বিজয় নাৰায়ণ জয় আৰু বিজয় এই বৈকুণ্ঠৰ দৌৰি আচৰণ তোমালোকৰ দৃষ্টতা দেখি আমাৰ ব্ৰহ্মতে চুতলি উঠিছে ব্ৰহ্মতে উলংগ বেখেৰে হৰিৰ দৰ্শন দূৰ হ উলংগ ব্ৰাহ্মণ তহঁতৰ নিচিনা উলংগ ব্ৰাহ্মণ বাবে এই বৈকুণ্ঠপুৰী অবৰ উদ্ধৱ তহঁত বৈকুণ্ঠৰ উপযুক্ত নহয় প্ৰভুক বন্ধ কৰাৰ কত আশা কৰি আহিছিলোঁ আমি কিন্তু ব্যৰ্থ কৰি দিলি মনৰ কামনা প্ৰভুৰ নামত কলংক সানিলে ব্ৰাহ্মণক অবজ্ঞা কৰি বেগাঘাত কৰিলি ক্ষমা কৰা মৰি ধৰো আমি চৰণতা দুখ আমি কৰিলো ঘূৰাই প্ৰাণ হৰি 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 ক্ষমা কৰা মণিগণ এই মণিগণ নিজ কৰ্ম দুখে উপযুক্ত শাস্তি আমি এই পাতি ল'ব লগা হ'ল কৰা ইয়াৰ মুক্তি দিয়া আশীৰ্বাদ যাতে জন্মগ্ৰহণ কৰোঁ তাতে প্ৰভুৰ নাম যেন সদায় দয়াত থাকে মণিগণ প্ৰভুৰ নামে কাবা কৰিতা তোমালোকৰ অভিলাষী অনুতাপে দহিছে মা পাপত লিপ্ত মণিগণ
নুহে নুহে মহাপাপ সিদ্ধগণ দোষীক উপযুক্ত শাস্তিকেই কৰিলা প্ৰদান হে যোগেশ্বৰ শ্ৰীহৰি নানা কষ্ট ব্ৰত ধৰি পৰম যোগীও নাপাই চৰণ দৰ্শন যাৰ কঙাল ভিক্ষুক আমি আমাৰ সন্মুখত হলামূৰ্তিমান প্ৰভু আমাৰ প্ৰণিপাত গ্ৰহণ কৰক হে প্ৰভু আপোনাৰ দৰ্শন হেতু আহি ক্ৰোধৰ বশৱতী হৈ জয় আৰু বিজয় সাধিলো অন্যায় আমাৰ এই ঘোৰ অন্যায় প্ৰতিফল কিদৰে পাম প্ৰভু হে মুনিগণ প্ৰভু পাৰিষদ জয় আৰু বিজয়ে নিজ কৰ্ম দুখত এনে নিৰ্মম শাস্তি ভোগ কৰিব লগা হ'ল তুষ্ট মই আপোনালোকৰ ভক্তিত নাই দুখ আপোনালোকৰ ব্ৰহ্মা ৰুদ্ৰ পুৰন্দৰ আদি দেৱ নিৰন্তৰে আমাৰ চৰণ দৰ্শনৰ হেতু কষ্টবত ধৰিব লগা হয় কিন্তু আমি নিজেই সৰ্বশ্ৰেষ্ঠ হৈও ব্ৰাহ্মণৰ পদসেৱা কৰোঁ তেনে ব্ৰাহ্মণৰ কদৰ্য ব্যৱহাৰৰ উপযুক্ত দণ্ডহে পাইছে ইয়াত আপোনালোকৰ আক্ষেপৰ প্ৰয়োজন নাই বৰ্তমান এটা মাথো দয়া কৰক পাৰিষদ জয় আৰু বিজয়ে যেন সোনকালে সাপমুক্ত হয় আপুনিয়ে দয়া তথাপিও দয়া বিচাৰি আমাৰ পৰা কিয় চালনা কৰিছে প্ৰভু হে মুনিগণ নাৰায়ণত সংশয় নতুন প্ৰজন্মৰ সৃষ্টিৰ ই মাথো সূচনা যাওক মুনিগণ আপোনালোক নিস্থানে কৰক গমন প্ৰভু প্ৰভু জানিয়া ললো
জয় আৰু বিজয়। প্রভু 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 মৃত্যভাৱে যদিহে জন্ম লো আমাৰ প্রভু হাত জন্মে পাবা বৈকুণ্ঠ ধামে স্থান। প্রভু আৰু যদিহে শত্ৰুভাৱে জন্ম লো আমাৰ প্রভু তিনি জন্মে সাপ মুক্ত হৈ পাবা বৈকুণ্ঠ স্থান। প্রভু গতিকে তোমালোকে সুস্থিৰভাৱে বিবেচনা কৰি ভাবি লোৱা নিযুক্তি প্রভু কোৱা জয় আৰু বিজয় প্রভু শত্ৰু কিম্বা মৃত্যভাৱে ধৰিবা জনম। প্রভু যার দর্শন বিনা পলকে পলাই দেখো মিত্র ভাবে আর জন্মে কেড়ে গই তাকে প্রভু অট্টু ভাবে জন্ম লম এই প্রবাসটা বিজয় শুনা হেৰা ভক্ত দুইজন প্রভু ব্ৰহ্মসাপ কদাপিতো আমি নকৰোঁ লংঘন। প্রভু এবাৰ কৰি জন্ম লভি তিনিবাৰ প্রভু দেৱ দ্ৰোহী প্রভু বিষ্ণু দ্ৰোহী প্রভু ভক্ত দোষী প্রভু শত্ৰুৰূপে চিন্তা নাই কৰি নাই যেতিয়াই নাই প্রভু দুৱাৰ কৰিবা তেতিয়াই দেখা দিন প্ৰতিজন যোৱা বেদুজন নাই প্রভু বৈকুণ্ঠৰ পৰা নাই যোৱা পাৰিষদগণ নাই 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 প্রভু নাই প্ৰথমে জন্ম ল'বা নাই প্রভু দ্বিতীয় গৰ্ভ যোৱা পাৰিষদগণ নাই প্রভু প্ৰথমে জন্ম ল'বা দ্বিতীয় গৰ্ভ যোৱা পাৰিষদগণ নাই প্রভু প্ৰথমে জন্ম ল'বা দ্বিতীয় গৰ্ভ প্রভু
Bravo!